নমস্কাৰ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মই এটা চাটনি ৰেচিপি আৰু এই ৰেচিপিটো মই কিহেৰে বনাওঁ আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। গতিকে দেৰি নকৰোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই বনাবৰ বাবে মই লৈছোঁ এয়া আঙুৰ আৰু কেইটামান আঙুৰ মই এনেকৈ মিক্সিত পিচি লৈছোঁ। এইপিনে লৈছোঁ মিঠৈ আৰু মছলা লৈছোঁ গোৱামৰীয়া এচামুচ, জিৰা এচামুচ, হালধি অকণমান, জলকীয়া গুড়ি অকণমান আৰু নিমখ অকণমান। এতিয়া মই এটা কেৰাহীত তেল গৰম হ'ব দিছোঁ। তেলখিনি গৰম হোৱাত মই এতিয়া মিঠৈখিনি দি দিছোঁ। মিঠৈখিনি ভালদৰে গলি যাব দিব লাগিব। মিঠৈখিনি ভালদৰে গলি যোৱাত মই ইয়াত এতিয়া মছলাখিনি ব্যৱহাৰ কৰিম। প্ৰথমে মই নিমখ দিলোঁ, হালধি দিছোঁ, জলকীয়া গুড়ি, এতিয়া দিছোঁ জিৰা, আৰু দিছোঁ গোৱামৰীখিনি। মছলাখিনি ভালদৰে ভাজি হোৱাৰ পিছত মই এতিয়া দি দিছোঁ পিচি লোৱা আঙুৰখিনি। এতিয়া ইয়াতে দি দিম গোটা আঙুৰখিনি। এইখিনি এনেদৰে সিজালৈকে লৰাই থাকিব লাগিব। আঙুৰখিনি সিজিছে, এতিয়া জুইডাল মই বঢ়াই দিম। বঢ়াই এতিয়া লৰাই থাকিম এইখিনি কুহি নোযোৱালৈকে। মোৰ চাটনি বনাই হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। আঙুৰৰ চাটনি ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এনেকৈ নতুন নতুন ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহি থাকিম। গতিকে মই ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।